হয় ৰাজীৱ ক'ব লাগিব যে প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ দিনটোতেই বিৰোধী ঐক্য মঞ্চই কাৰ বিৰুদ্ধে পুনৰবাৰ এই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু কলিয়াবৰ হাতীগাঁৱত আজি এনেধৰণে যি প্ৰতিবাদী কাৰ্যসূচী কা প্ৰত্যাহাৰৰ দাবীত বিৰোধী ঐক্য মঞ্চই ইয়াত ৰূপায়িত কৰি কৰা পৰিলক্ষিত হৈছে আৰু প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ দিনটোতে তেওঁলোকে এই কাৰ্যসূচী আচলতে গ্ৰহণ কৰিছে তাৰ অন্তৰালত কথাটো হৈছে যে বিৰোধী ঐক্য মঞ্চই কাৰ বিৰোধিতাৰে প্ৰধানমন্ত্ৰীৰ লগত সাক্ষাৎ কৰাৰ বাবে পত্ৰ প্ৰেৰণ কৰিছিল কিন্তু সেই পত্ৰৰ কোনো ধৰণৰ প্ৰত্যুত্তৰ নাহিল বা কোনো ধৰণৰ অনুমতি নি প্ৰদান নকৰিলে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিবৰ বাবে আৰু তাৰ বিৰুদ্ধাচৰণ কৰি আচলতে আজি এই কা প্ৰত্যাহাৰৰ দাবীত ইয়াত প্ৰতিবাদী যি অৱস্থান ধৰ্মঘট সেই অৱস্থান ধৰ্মঘত কাৰ্যসূচী ইয়াত অনুষ্ঠিত হৈ আছে আৰু ইয়াতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে জাতীয় পৰিষদ আৰু অন্যান্য দলসমূহৰ শীৰ্ষ নেতৃত্ব ইয়াত উপস্থিত আছে আৰু তাৰ সমান্তৰালভাৱে যিসকল দলীয় কৰ্মী তেওঁলোকো ইয়াত উপস্থিত আছে এই মুহূৰ্তত অখিল গগৈ ইয়াত উপস্থিত আছে আমি তেওঁলোক তেওঁৰ মন্তব্য পোনে পোনে শুনাব বিচাৰিছোঁ ঐক্যবদ্ধ হৈছোঁ কাৰণ বিজেপিয়ে আমাৰ অসমীয়া জাতিটোক ধ্বংস কৰিব খুজিছে কাহানি আমাৰ অসমীয়া জাতিটোৰ সহ্য বীৰ্য নাইকিয়া কৰিব খুজিছে অসমীয়া জাতিটো বিদেশীৰ জাপি দিব খুজিছে আমাৰ ওপৰত গতিকে ইয়াৰ বিৰুদ্ধে আমি সকলো জাতিৰ মানুহ ঐক্যবদ্ধ হৈছোঁ আৰু লগতে আমি গৌৰৱ গগৈ অখিল গগৈ লুৰিণজ্যোতি গগৈয়ো ঐক্যবদ্ধ হৈছোঁ আমি সকলোৱে একেলগে শাসকীয় পক্ষই এটা কথা কৈছে শাসকীয় পক্ষই এটা কথা কৈছে যে কা এতিয়া ন্যায়ালয়ৰ বিচাৰাধীন বিষয় গতিকে এই বিষয়টোত কোনো প্ৰতিবাদ কৰা উচিত ন্যায়ালয়ৰ বিচৰ বিচাৰাধীন হয় তেতিয়াহ'লে তেওঁলোকে কিয় ইয়াত ৰোল ফ্ৰেম কৰিছে ৰোল ফ্ৰেম কৰিব নোৱাৰে অঁ এতিয়া মই গৌৰৱ গগৈ কাষলৈ আহিছোঁ মই আপোনালোকৰ প্ৰশ্নত যি কিছু ভুল তথ্য আছে সেইখিনি আগতে মই শুদ্ধ কৰিবলৈ বিচাৰিছোঁ কলিয়াবৰ লোকসভা সমষ্টি আধা নতুন কাজিৰঙাত সোমাইছে আৰু বৰ্তমান কলিয়াবৰ লোকসভা সমষ্টি আধা নগাঁৱত লোকসভা সমষ্টিত সোমাইছে এতিয়া বটদবাৰ সাংসদ মই ঢিঙৰ সাংসদ মই চামগুৰি সাংসদ মই লুপহী সাংসদ মই এইখিনি এতিয়া নগাঁও লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে আজি যি আজিৰ যি প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হৈছে বৰ্তমানৰ বিজেপি যে ৰণ কৌশল যে এনেধৰণে বিৰোধী দলপতি দেৱবত শইকীয়া আছে মই তেখেতক কাষলৈ আহিছোঁ আপোনালোকৰ আজি ইয়াত যি প্ৰতিবাদী কাৰ্যসূচী হৈছে এই প্ৰতিবাদী কাৰ্যসূচী সমন্তলভাৱে দেখিবলৈ গৈছে পোৱা গৈছে যে প্ৰশাসন তন্তই নিৰাপত্তা ব্যৱস্থাটো কটকটীয়া কৰি তোলা পৰিলক্ষিত হৈছে বিভিন্ন ঠাইত বাধাও উৎপাদন নিশ্চিতভাৱে মই কৈছোঁৱেই যে দেশৰ স্বাধীনতা আন্দোলনৰ সময়তো এনেকুৱা বহুত ঘটনা হৈছিল ব্ৰিটিছ প্ৰশাসনে যেনেকৈ জেনেৰেল ডায়াৰৰ নেতৃত্বত শান্তিপূৰ্ণ সমদলকাৰীসকলক গুলীয়াই হত্যা কৰিছিল ঠিক তেনেকৈ আমাৰ ইয়াতো এতিয়া দমনমূলক ৰাজনীতি চলি আছে প্ৰশাসনক পুলিচ বাহিনীক সেনা বাহিনীক অসমৰ জনগণৰ কণ্ঠ ৰোধ কৰিবলৈ চেষ্টা কৰিব পাৰে কিন্তু আমি এই ভয় নকৰোঁ কাৰণ আমাৰ জিনত আমাৰ তেজত ভাৰতৰ আৰু অসম মাটিক সেৱা কৰাৰ সংকল্প আছে